রাগ অনুরাগ ধারাবাহিকখনের আজি নিশা হবলগীয়া এপিসোডর প্রম বর্তমান মুকলি হয়েছে। আজির প্রমত বাৰু আমি কি দেখিবলৈ পাইছো আহকচোন আমি অকণমান চাই লওঁ। আজির প্রমর প্রথম ভাগতে আমি দেখিবলৈ পাইছো স্মিতাই শান্তনুর আগত কৈ আছিল, সঁচাকে কৈছো তুমি এনেকুৱা ধেমালি কৰি নাথাকিবা। কিন্তু তারপিছত আমি প্রমত দেখিবলৈ পাইছো রূপমে নয়নার আগত কৈ আছিল, এটা সময়ত যেতিয়া মই তাইক ৰাখিব বিচাৰিছিলো তেতিয়া আপত্তি কৰিছিলা, এতিয়া কেনেকে ৰাখিব পাৰি সেইটো চিন্তাত আছা। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ ৰূপমৰ মাকে প্ৰান্তনৰ আগত কৈ আছিল গোটেই জীৱনটো নিজৰ কথা একো নাভাবিলোৱে, এতিয়া আৰু নিজৰ চিন্তা কৰিবলৈ সময়ো নাই। সব বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া ৰাগ অনুৰাগ ধাৰাবাহিকখন খুবই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। সব আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব।